নমস্কাৰ, আসামিজ ট্ৰেণ্ডিং চাইট থকাৰ বাবে ধন্যবাদ। এই মুহূৰ্তত লৈ আহিছোঁ 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাক লৈ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আৰু ইতিমধ্যেই ৰাজ্যত সমাপ্ত হৈছে মেট্ৰিক আৰু HS পৰীক্ষা। মেট্ৰিক আৰু HS পৰীক্ষা সমাপ্ত হোৱাৰ পিছতেই ছাত্ৰ ছাত্ৰীসকলৰ মনত এতিয়া প্ৰশ্ন যে তেওঁলোকক কোনকেইটা বিষয়ত কিমান গ্ৰেচ মাৰ্ক দিব সেৱা বা HSCৰ ফালৰ পৰা। এই সন্দৰ্ভত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ বা অসম মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ গ্ৰেচ মাৰ্কক লৈ কোনো ধৰণৰ জাননী প্ৰকাশ কৰা নাই। যদিও আমি যদি আগৰ বছৰৰ সেবাৰ বা HSCৰ ফৰ্মুলাসমূহ চাওঁ গ্ৰেচ মাৰ্ক দিয়াৰ, তেন্তে তাৰ পৰা আমি অনুমান কৰিব পাৰোঁ। আৰু মেট্ৰিকৰ যি গ্ৰেচ মাৰ্ক পদ্ধতি, সেই গ্ৰেচ মাৰ্ক পদ্ধতি এটা ফৰ্মুলাত দিয়ে সেবাৰ ফালৰ পৰা। আৰু সেই কি ফৰ্মুলা এই মুহূৰ্তত ছাত্ৰ ছাত্ৰীসকলক এবাৰ দেখাই ল'ব বিচাৰিছোঁ। সেবাৰ ফালৰ পৰা মেট্ৰিকৰ ইংৰাজী, অংক, বিজ্ঞানত 18 নম্বৰলৈকে গ্ৰেচ মাৰ্ক প্ৰদান কৰে। আৰু সমাজ বিজ্ঞান, ছ'চিয়েল ছায়েন্স যি আছে, সেই ছ'চিয়েল ছায়েন্সত 5 নম্বৰৰ গ্ৰেচ মাৰ্ক দিয়ে সেবাৰ ফালৰ পৰা। তিনিটা বিষয়ত 25 নম্বৰ পালে পুনৰ 30লৈ গ্ৰেচ মাৰ্ক প্ৰদান কৰে সেবাৰ ফালৰ পৰা। প্ৰেক্টিকেল এক্সামত ফেইল কৰিলে, অৰ্থাৎ প্ৰেক্টিকেল যি পৰীক্ষাসমূহ হয়, সেই প্ৰেক্টিকেল পৰীক্ষাত যদি কোনো ছাত্ৰ বা ছাত্ৰীয়ে ফেইল কৰে, তেন্তে 50%লৈকে গ্ৰেচ মাৰ্ক প্ৰদান কৰে সেবাৰ ফালৰ পৰা। গ্ৰেচ মাৰ্কক লৈ সেবাৰ এই নতুন ফৰ্মুলা। আৰু ঠিক এই ফৰ্মুলা দি হয়তো 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত গ্ৰেচ মাৰ্ক প্ৰদান কৰিব ছাত্ৰ ছাত্ৰীসকলক। আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলক গ্ৰেচ মাৰ্ক দিয়ে ইংৰাজী, ৰসায়ন বিজ্ঞান আৰু অংক পৰীক্ষাত। 5 নম্বৰ 4 নম্বৰ পৰ্যন্ত গ্ৰেচ মাৰ্ক প্ৰদান কৰে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা। পুনৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ইতিমধ্যে সমাপ্ত হৈছে। আৰু পৰীক্ষা সমাপ্ত হোৱাৰ পিছত এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ মনত এটাই প্ৰশ্ন যে তেওঁলোকক গ্ৰেচ মাৰ্ক কিমানকৈ দিব বা কেইটা বিষয়ত গ্ৰেচ মাৰ্ক দিব সেবাৰ ফালৰ পৰা। মেট্ৰিকৰ গ্ৰেচ মাৰ্কৰ ফৰ্মুলা আমি চাব গ'লে, আগৰ বছৰত সেবাই এনেকৈ মাৰ্ক দিছিল গ্ৰেচ। ইংৰাজী, অংক, বিজ্ঞানত 18 নম্বৰলৈকে গ্ৰেচ মাৰ্ক দিছিল সেবাই। সমাজ বিজ্ঞানত 5 নম্বৰৰ গ্ৰেচ মাৰ্ক দিছিল। তিনিটা বিষয়ত 25 নম্বৰ পালে পুনৰ 30লৈকে গ্ৰেচ মাৰ্ক প্ৰদান কৰিছিল সেবাৰ ফালৰ পৰা। প্ৰেক্টিকেল এক্সামত ফেইল কৰিলে 50%লৈকে গ্ৰেচ মাৰ্ক প্ৰদান কৰিছিল সেবাই। গ্ৰেচ মাৰ্কক লৈ এই নতুন ফৰ্মুলাত হয়তো এইবাৰো গ্ৰেচ মাৰ্ক প্ৰদান কৰিব সেবাই মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকলক। আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৰ্থাৎ HS ফাইনেল এক্সামত গ্ৰেচ মাৰ্ক দিয়া হ'ব ইংৰাজী, ৰসায়ন বিজ্ঞান বা অংক পৰীক্ষাত 4 নম্বৰ 3 নম্বৰ 5 নম্বৰ পৰ্যন্ত গ্ৰেচ মাৰ্ক দিয়া হ'ব HSCৰ ফালৰ পৰা। আৰু গ্ৰেচ মাৰ্ক সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱা 4 বছৰ আগত কি মন্তব্য কৰিছিল, সেই মন্তব্য এবাৰ শুনাই ল'ব বিচাৰিছোঁ। আমাৰ যিটো 5% এইটো 30 এৰাউণ্ড হয়, আৰু তাৰ পিছত শিক্ষামন্ত্ৰী বা চৰকাৰৰ লগত আলোচনা কৰি সেবাই প্ৰায় 65%লৈকে ল'ৰাক পাছ কৰায়। তাৰমানে একচুৱেলি পাছ কৰিব লাগে 22% ল'ৰাক, কিন্তু পাছ কৰাই দিয়া ল'ৰাক প্ৰায় 65%, ধৰক 25-30% ল'ৰা পাছ কৰিছে, ৰিজাল্টটো আমি 65 কৰিছোঁ, পাছ কৰা নহয়। সেইধৰণে ফাৰ্ষ্ট ডিভিজনো এনেকৈ বাঢ়ি আছিলে, ষ্টাৰো বাঢ়ি আছিলে, মানে গোটেই চেইনটো বাঢ়ে। গতিকে চবকে 20 নম্বৰ দিওঁতে চবৰে ৰিজাল্টটো বাঢ়ি আছিলে। তেনেকৈ আমি যিজন ল'ৰাক, আমি ল'ৰাজনে হয়তো ফাৰ্ষ্ট ডিভিজন পোৱা বুলি মনত ভাবিছে, হায়াৰ ছেকেণ্ডেৰী পোৱা বুলি ভাবিছে, তেওঁৰ তেনেকুৱাই ষ্ট্ৰেংথ আছে মনটোত যে মই ফাৰ্ষ্ট ডিভিজন পাইছোঁ। কিন্তু আচলতে তাৰ লগত যে যিখিনি অপেন গ্ৰেজ দিয়া যায় সেইটো লিখি থোৱা যায়, তাৰমানে এইখিনিৰ পিছতো ল'ৰা পাছ নকৰে, তেতিয়া +-2 বা +-3 তেনেকৈ দিয়া যায়। কিন্তু বাকী যে এটা হিডেন গ্ৰেচ, কোনেও ক'ব নোৱাৰাকৈ গ্ৰেচ নম্বৰ এটা দিয়া যায়, সেই কথাটো আমি কোনেও গম নাপাওঁ। ময়ো গম নাপাওঁ, আপুনিও গম নাপায়, দেউতাক মাকেও গম নাপায়, অকল সেবাৰ যিখিনি কমিটি, সেই কমিটিখিনিয়ে গম পায় যে আমি কিমান নম্বৰ গ্ৰেচ দিলোঁ। এইবাৰ আমাৰ সেবাৰ অধ্যক্ষই মোক আকৌ সুধিলে যে ছাৰ, আমাৰ 5% 22-25 তেনেকুৱা হ'ব, আমি কিমানলৈকে বঢ়াই দিম? তেতিয়া মই ক'লোঁ যে এইটো কেনেকৈ বঢ়োৱা যায়, বোলে নহয় চৰকাৰে এটা ঠিক কৰি দিয়ে, 64% হ'ব লাগে, 65% হ'ব লাগে, আৰু চৰকাৰে যিটো ঠিক কৰি দিয়ে সেইটোৱে আমি
সেবাত পাছ করাও আর তেনেকে আমি মার্কশিট খেনি রিভাইজ করা যায় আর তেনেকে লড়াক পাস করাই দিয়া যায়। এটা এই বিষয়টির ফলত কি হয়েছে যে আমি ভাবো 65% পাস করেছে, আমি ভাবো 64% পাস করেছে, কিন্তু আসলতে শিক্ষার মানদণ্ডটো 22-23-24% রখি আছে। গতি এইবার আমি গোটেই বিষয়টো আসলতে গ্রেস দিয়া উচিত নে অনুচিত বা গ্রেস প্রদান করা বিষয়টো ভাল নে বেয়া আমি করিব লাগে নে নাই এই বিষয়টো আমি ক্যাবিনেটত আলোচনা করি এখন শিক্ষাবিদ সকলৰ কমিটি এখন আমি বনাব খুজিছো আৰু তেওঁলোকৰ অনুমোদন হোৱাৰ পিছতহে আমি এই গোটেই বিষয়টোত আগবাঢ়িব খুজিছো।